নমস্কাৰ আপোনালোকক স্বাগত জনাইছো তাজিবুৰ টেকনলজি ইউটিউব চেনেলটি প্ৰিয় দৰ্শকসকল এই মুহূৰ্তত আপোনালোকক এটা বিগ ব্ৰেকিং নিউজ এটা দিবলৈ আহিছো যেহেতু আজি বিধানসভা নিৰ্বাচনৰ ভোট গণনা প্ৰক্ৰিয়া আৰম্ভ হৈ আছে এতে কোনে কিমান ভোটত আগবাঢ়িছে আপোনালোক এই ভিডিওৰ মাধ্যমে সবিশেষ জনাই দিম আপোনালোকে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু যদি চেনেলটো নতুন আছে চেনেলটো সাবস্ক্ৰাইব কৰিব কাষতে বেল আইকন প্ৰেছ কৰিব আমাৰ এই চেনেলটোৰ মাধ্যমেৰে আজি লাইভ আপডেট দি থকা হ'ব আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি দিব লাইভ আপডেট চাই থাকিব আৰু ভিডিওটো লাইক কৰা নাযায় লাইক কৰি দিব লখিমপুৰৰ 4টা সমষ্টি 3টাতে আগবাঢ়িছে বিজেপি প্ৰাৰ্থী আকৰ্ষণীয় হৈ পৰিছে লখিমপুৰ জিলা 4টা বিধানসভা সমষ্টি নিৰ্বাচনী দৃশ্যপট ঘনে ঘনে সলনি হৈছে নিৰ্বাচনী দৃশ্যপট ইতিমধ্যে দুটা ৰাউণ্ডৰ ভোট গণনা সম্পন্ন হৈছে লখিমপুৰ সদৰ সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী জয়প্ৰকাশ দাসতকৈ বিজেপি প্ৰাৰ্থী মানৱ ডেকাই প্ৰায় 1700 ভোটত আগবাঢ়ি আছে সেইদৰে ঢকুৱাখানা বিধানসভা সমষ্টিত বিশাল ব্যৱধানত কংগ্ৰেছৰ প্ৰাৰ্থী পল্লৱ লোচন দলতকৈ আগবাঢ়িছে বিজেপি প্ৰাৰ্থী নৱকুমাৰ দলে ইফালে বিহপুৰ বিধানসভা সমষ্টিত প্ৰায় 2000 ভোটৰ ব্যৱধানত কংগ্ৰেছৰ প্ৰাৰ্থী ভূপেন বৰাতকৈ আগবাঢ়ি আছে বিজেপি প্ৰাৰ্থী অমিয় কুমাৰ ভূঞা শেহতীয়াকৈ কেৱল নাওবৈচা সমষ্টিতে কংগ্ৰেছৰ প্ৰাৰ্থী ভৰত নৰ আগবাঢ়ি আছে সমষ্টিটোত নিৰ্দলীয় প্ৰাৰ্থী ৰাও গজেন্দ্ৰ সিঙৰ সৈতে তীব্ৰ প্ৰতিদ্বন্দ্বিতা হৈছে ভৰত নৰহে সমষ্টিটোত এই মুহূৰ্তত প্ৰায় 1000 ভোটৰ ব্যৱধানত আগবাঢ়িছে বুলি জানিব পৰা গৈছে তিয়ক বিধানসভা সমষ্টিৰ কংগ্ৰেছৰ জয় নিশ্চিত পল্লৱী গগৈ বহু অপেক্ষাৰ অন্তত পেলাই আজি আৰম্ভ হৈছে বিধানসভা নিৰ্বাচনৰ ভোট গণনাৰ প্ৰক্ৰিয়া 102 নং তিয়ক বিধানসভা সমষ্টি কংগ্ৰেছৰ দলৰ প্ৰাৰ্থী পল্লৱী গগৈ এবাৰ জয় নিশ্চিত বুলি আশা প্ৰকাশ কৰিছে ইটিভি ভাৰতৰ সংবাদদাতা সাৰংগমানী শইকীয়াৰ এই প্ৰতিবেদন ইফালে মৰিয়নীত আগবাঢ়িছে বিজেপি প্ৰাৰ্থী ৰমণী তাঁতী মৰিয়নীৰ তৃতীয় পৰ্যায়ত কংগ্ৰেছৰ প্ৰাৰ্থী ৰূপজ্যোতি কৰ্মী 2195টা ভোট গণনা কৰা হৈছে ৰূপজ্যোতি কৰ্মীৰ বিপৰীতে সমষ্টিটোত আগবাঢ়িছে বিজেপিৰ ৰমণী তাঁতী 5658টা ভোট লাভেৰে বিজেপিয়ে দ্বিতীয় ৰাউণ্ডত 3463টা ভোটত আগবাঢ়ি যায় কংগ্ৰেছৰ ৰূপজ্যোতি কৰ্মীতকৈ বিজেপিয়ে বৰ্তমানলৈ 4639টা ভোটত আগবাঢ়ি আছে পূব কোকৰাঝাৰত পিছ পৰি আছে বিপিএফৰ প্ৰবীলা ৰাণী ব্ৰহ্ম ৰাজ্যত অব্যাহত আছে বিধানসভা নিৰ্বাচনৰ ভোট গণনা পূব কোকৰাঝাৰ সমষ্টিত আগবাঢ়িছে ইউপিপিএলৰ প্ৰাৰ্থী লৰেন্স ইছলাৰী ইউপিপিএলৰ প্ৰাৰ্থীগৰাকীয়ে 34,926টা ভোটত লাভ কৰি আগবাঢ়িছে ইফালে সমষ্টিত বিপিএফৰ প্ৰাৰ্থী প্ৰবীলা ৰাণী ব্ৰহ্মই 22,127টা ভোট লাভ কৰিছে বৰ্তমানলৈকে অষ্টম ৰাউণ্ডৰ অন্তত ইউপিপিএলৰ প্ৰাৰ্থীগৰাকীয়ে বিপিএফৰ প্ৰাৰ্থী প্ৰবীলা ৰাণী ব্ৰহ্মতকৈ 12,799টা ভোটৰ ব্যৱধানত আগবাঢ়ি আছে দিছপুৰ কাৰ আপোনাৰ সমষ্টিত কোন আগবাঢ়িছে পুৱা 8 বজাৰ পৰা ৰাজ্যত অব্যাহত আছে বিধানসভা নিৰ্বাচনৰ ভোট গণনা কৰবাত যদি বিজেপি আগবাঢ়িছে কৰবাত আকৌ কংগ্ৰেছ কৰবাত যদি অগপ প্ৰাৰ্থী কৰবাত ৰাইজৰ দল তৃতীয় ৰাউণ্ডৰ পিছত ছয়গাঁও সমষ্টি অগ্ৰগতি লাভ কৰিছে কংগ্ৰেছৰ ৰেকিবুদ্দিন আহমেদে লাভ কৰিছে 30,667টা ভোট বিপৰীতে অগপৰ কমলা কলিতে পাইছে 5,876টা ভোট জালুকবাৰী সমষ্টিৰ তৃতীয় ৰাউণ্ডৰ অন্তত অগ্ৰগতি লাভ কৰিছে হিমন্ত বিশ্ব শৰ্মা এই পৰ্যন্ত 19,894টা ভোটত লাভ কৰা বিপৰীতে ৰমেন বৰঠাকুৰে লাভ কৰিছে 6,073টা ভোট বকু সমষ্টিৰ তৃতীয় ৰাউণ্ডৰ অন্তত আগবাঢ়ি আছে কংগ্ৰেছৰ নন্দিতা দাসে লাভ কৰিছে 28,804টা ভোট তাৰ বিপৰীতে অগপৰ জ্যোতিপ্ৰসাদ দাসে পাইছে 8,825টা ভোট